ফ্ৰেণ্ডছ এয়া মই ফাৰ্ষ্ট পেমেণ্ট পোৱাৰ পিছত এইখন আহি গ'ল ইউটিউবৰ ফাৰ্ষ্ট পেমেণ্ট পোৱাৰ পিছত এইখন আহি গ'ল তো ফ্ৰেণ্ডছ মই আকৌ এবাৰ স্বাগতম জনাইছোঁ ভাস্কৰে বিয়াম নলবাৰী চেনেলত তো মোৰ চেনেলটো মনিটাইজ হৈ গৈছিল গমেই পাইছে তাৰপিছত এডচেন্স পিনো আহিল এতিয়া 21 তাৰিখে মোৰ আহি গ'ল মেইল তো মেইলত লিখা আছিল যে 21ৰ পৰা 25 তাৰিখৰ ভিতৰত একাউণ্টত পইচাটো সোমাই যাব পে'মেণ্টটো ইউটিউবৰ তো 25 তাৰিখে মোৰ একাউণ্টত পইচাটো সোমাই গ'ল মেইন বেংক একাউণ্টত তো পইচাটো মই ওলালোঁ আৰু ফাৰ্ষ্ট পে'মেণ্ট পাই মোৰ বহুতেই ভাল লাগিছে ইউটিউবৰ পৰা ফাৰ্ষ্ট পে'মেণ্ট পাই তো আশা কৰোঁ আগলৈ মোক এনেকৈ সহযোগ কৰি থাকিব তেতিয়া আকৌ মই আগবাঢ়ি যাই থাকিব পাৰিম ফ্ৰেণ্ডছ তো এতিয়া আপোনালোকক অশেষ ধন্যবাদ মই